খাকি পেন, বগা শার্ট, হাতত লাঠি, মূরত টুপি, কেনে লাগিছে মোক? রাষ্ট্রীয় স্বয়ংসেবক সংঘ চমুকৈ আর এস এসর সাজযোর পিঁধি এই প্রশ্নটাই যেন করব বিচাৰিছে বিধায়ক ৰূপজ্যোতি কুৰ্মী। এয়া যোরহাটত বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ পদযাত্রা। রাষ্ট্রীয় স্বয়ংসেবক সংঘৰ পথ সঞ্চালন কার্যক্রমত ন বিজেপিৰ ৰূপজ্যোতি কুৰ্মীক এই নতুন রূপত দেখিবলৈ পোৱা গল। এই সাজ পরিধান করে ৰূপজ্যোতি কুৰ্মীয়ে কলে দেশ মাতৃক ভাল পোৱা সকলোৱে যোগদান কৰিব আর এস এসত। একো জনা নাছিল বাবেই কংগ্রেসত আছিল ৰূপজ্যোতি, বিজেপিলৈ আহি সকলো বুজি পালে ৰূপজ্যোতিয়ে, নিজে বুজি লৈ সকলোকে বুজালে মৰিয়নীৰ বিধায়কজনে। দেশ মাতৃক ভাল পোৱা, দেশৰ উন্নয়ন বিচৰা, দেশৰ সমন্বয় বিচৰা প্ৰত্যেকজন ভাৰতীয় লোকে মোৰ দৰে আজি নহবা কালি ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘক আকোৱালি ল'বই লাগিব। আজি ময়ো কংগ্ৰেছ দলত আছিলোঁ, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ বিষয়ে ইমান বুজা নাছিলোঁ। বুজাৰ পিছত যেতিয়া আজি গম পালোঁ পথ সঞ্চালন আছে, মই নিজে আজি ইয়ালৈ আহিছোঁ, অংশগ্ৰহণ কৰিলোঁ। আজি মই খুবেই আনন্দিত আৰু মোৰ দৰে প্ৰত্যেক ভাৰতীয় লোকে ভাৰত মাতাক ভাল পোৱা, দেশ মাতৃক ভাল পোৱা প্ৰত্যেকে আজি নহবা কালি ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘক নিশ্চয় আঁকোৱালি ল'ব আৰু যোগদান কৰিব। কংগ্ৰেছত থাকোঁতে আৰ এছ এছক শুনিব নোৱাৰা গালি দিয়ে এইগৰাকী ৰূপজ্যোতি কুৰ্মীয়ে। পিছে বিজেপিত আহি আৰ এছ এছৰ গুণগান গালে একেগৰাকীৰ ৰূপজ্যোতি কুৰ্মীয়ে। ইফালে সোণাৰীটোৰ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ পথ সঞ্চালন কাৰ্যক্ৰম, এই পথ সঞ্চালন কাৰ্যক্ৰমত অংশগ্ৰহণ কৰিলে মন্ত্ৰী যোগেন মোহন, যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ, সোণাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে। আমি আজি চৰাইদেউ জিলাত প্ৰায় 200 ইয়াত আমি সদস্য আহিছোঁ। আমি গোটেই সোণাৰী টাউনখন প্ৰায় 4 কিলোমিটাৰ আমি এনেধৰণে সঞ্চালন কৰিবৰ কাৰণে আমি ঠিক কৰিছোঁ। যোৱাবাৰ কৰোণাৰ কাৰণে এইটো হোৱা নাছিল আৰু এইটো প্ৰতি বছৰেই এনেধৰণৰ এটা কাৰ্যসূচী আমাৰ হয়, কাৰ্যক্ৰম এটা হয়। আজি প্ৰতিখন জিলাতে হৈছে, উত্তৰ অসম প্ৰান্তৰ প্ৰতিখন জিলাতে এই কাৰ্যক্ৰমটো অনুষ্ঠিত কৰা হৈছে। একেদৰে বৰপেটাৰ হাউলি, লংকা আৰু শিৱসাগৰত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই পথ সঞ্চালন কাৰ্যক্ৰম সম্পাদন কৰে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।